মোর সোয়ালে কেতেও সুসাইড নকরে হ্যাঁ মই গ্যারান্টি দিব পারো মোর সোয়ালে কেতেও সুসাইড নকরে বাবু মই গইছো মাত্র সোয়ালেজন লগ এই দুর্গা মা এই খডর থানার মুখে মুখে যে গখানি গহাই গত আছে কালী মায়র তাতে মোক নমাই দিছি মা আপনি যাও মেমর পড়া মই ম্যাডামর পড়া আহো গাইজ এয়া মোৰ ৰাতিপুৱা মৰ্ণিঙতে আহিছিলোঁ মানে কি ৰাতিপুৱা মৰ্ণিঙত ছয়টাতে আহিছোঁ মানে নগাঁৱলৈ গুৱাহাটীৰ পৰা এয়া জুনমণিৰ মাকো আহিছে মোৰ লগত আৰু আপোনালোকক মই এয়া জুনমণিৰ যিটো কোৱাৰ্টাৰত আছিলে এই কোৱাৰ্টাৰটো চাওক আপোনালোকক সকলোখিনি মই দেখুৱাই আছোঁ ইয়াতে বস্তু লগাই আছোঁ কিন্তু বহুতেই মোৰ দুখ লাগিছে মাকক মাকে মানে কান্দি আছে বহুত টাইম কান্দিলে এতিয়া মানে কিনো ক'ম আৰু মানে উপায়টো নাই ন কি কৰিম এতিয়া মোক লগ ধৰিছিলে কলতেদাই এনেকৈ মই আহিলোঁ ইয়াতে বস্তুখিনি ল'বলৈ এয়া আৰু বস্তুখিনি গাড়ীত উঠাই দিম উঠাই আমি যাম আৰু এয়া ৰুমটো চাওকচোন আপোনালোকক দেখুৱাইছোঁ ইয়াতে আছিলে বহুতেই বেছি দুখ লাগিছে যিহেতুকে এতিয়ালৈকে ন্যায় পোৱাই নাই এয়া মোৰ লগত কলতেদাই আছে কলতেদাই কিবা ক'ব বিচাৰিছে শুনক আপোনালোকে আমি জুনমণি ৰাভাৰ কোৱাৰ্টাৰত উপস্থিত হৈছোঁ আহি ৰাতিপুৱা আমি 6 বজাতে আহিলোঁ মোৰ ভাইটি আমনকো লৈ আহিলোঁ আহি বস্তুবিলাক চব চালোঁ চাই ইমান দুখ লাগিছে ইমান দুখ লাগিছে মাকেও কান্দিলে ওচৰ চুবুৰীয়াও দুই এজন আহিলে আহি খুব দুখ কৰিছে আমাৰ এতিয়া চৰকাৰেতো এইখিনি কোনো ইনিচিয়েটিভ নল'লে তাতো আমি বহুত খুব পাইছোঁ গতিকে এতিয়াও আমি চৰকাৰক এতিয়া অনুগ্ৰহ কৰোঁ পাৰিলে এইখিনি জুনমণিৰ মাকক যেন সহায় কৰে তাৰ বাবে আমি বহুত আশা কৰিছোঁ আৰু জুনমণি ৰাভাৰ মাতৃ এতিয়া অকলশৰীয়া এই অকলশৰীয়া জীৱনটো কেনেকৈ কটাব আমি সেইটো বহু বিমৰত পৰিছোঁ এইটো সকলোৱে আমাক এটা সঁহাৰি দিয়ক দি আমাক আপোনালোকে অলপ সহায় সহযোগ কৰিলে আমি নথৈ আনন্দিত হ'ম ক'ত গেল গাড়ী গাড়ীখন এইখনে হয় মানে এইখনতে আমি মালখিনি লৈ আহিছোঁ যি যি বস্তু আছিল যি আছিল কোৱাৰ্টাৰত সেই বস্তুখিনি গোটেইখিনি লৈ আহিছোঁ ইয়াৰ গাড়ীৰ ওপৰত উঠাই আছে তেওঁলোকক মই গাড়ীৰ ওপৰত উঠাই উঠি দেখুৱাই আছোঁ সেইফালে আমাৰ কলতেদা দুৰ্গা মা এই খডৰ থানাৰ মুখে মুখে যে গোসানি গোহাই গত আছে কালী মায়ৰ তাতে মোক নমাই দিছি মা আপুনি যাওক মেমৰ পৰা মই মেডামৰ পৰা আহো হা তাতে নমাই বিচাৰ নলাগে বাবা ঢাকি থৈ দিব আৰু